এটা বিশেষ ভাল খবৰ এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাব বিচাৰিছোঁ। সেইটো হৈছে যে এল পি ইউ পিৰ ক্ষেত্ৰত টেট ৰুটিনৰ নিযুক্তি প্ৰক্ৰিয়াটো প্ৰতিবছৰে হৈ থাকে আৰু আগন্তুক দিনত যি 4,500 আকৌ খালী পোষ্টৰ কাৰণে এডভাৰ্টাইজ ওলোৱাৰ কথা আছে আৰু হাইস্কুল পৰ্যায়ত বা ছেকেণ্ডেৰী পৰ্যায়ত হায়াৰ ছেকেণ্ডেৰী ছিনিয়ৰ ছেকেণ্ডেৰী হাইস্কুল এই পৰ্যায়ত টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা হোৱাৰ কথা আছে। এই গোটেইখিনিক সামগ্ৰিকভাৱে ক'বলৈ গ'লে 35,530 পোষ্টৰ কাৰণে যি ৰিটেনশ্যন নাম্বাৰৰ ব্যৱস্থা শেহতীয়াকৈ হৈছে গতিকে এতিয়া বিজ্ঞাপন দিয়াৰ কাৰণে সুবিধাজনক হ'ল। তো মই আগৰ ভিডিঅ'টোত মূলতঃ ৰিটেনশ্যনৰ সম্পৰ্কে কথাখিনি কৈছিলোঁ আৰু তাৰ লগত টেট পাছ কৰা বা টেট পাছ নকৰাসকলৰ কেনেকৈ মানে তেওঁলোক কেনেকৈ উপকৃত হ'ব সেই কথাখিনি কোৱা হোৱা নাছিল, সেইকাৰণে এই ভিডিঅ'টো পুনৰ প্ৰস্তুত কৰা হ'ল। আপোনালোকক মই আগৰ ভিডিঅ'টোৰ তথ্যটো দিছিলোঁ যে শেহতীয়াকৈ যে 21 ছেপ্টেম্বৰৰ দিনাখন এই কথাটো পোহৰলৈ আহিছে যে ৰিটেনশ্যন নাম্বাৰটো কি, তাৰ পৰানো কি লাভ হ'ব, মই সবিশেষ কৈ আছোঁ যে 2013 চনত যিবিলাক এল পি ইউ পি হাইস্কুল হায়াৰ ছেকেণ্ডেৰী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল প্ৰভিঞ্চিয়েলাইজ হৈছিল সেই স্কুলবিলাকত খালী পোষ্টৰ এপইণ্টমেণ্ট দিব পৰা হোৱা নাছিল ৰিটেনশ্যন নাম্বাৰ নথকাৰ বাবে। এতিয়া ৰিটেনশ্যন নাম্বাৰ নাথাকিলে তাত এপইণ্টমেণ্ট দিব নোৱাৰে, নোৱাৰাৰ কাৰণে সেই পোষ্টবিলাক আজি প্ৰায় 10 বছৰে বিভিন্ন সময়ত ৰিটায়াৰ হৈ আছে শিক্ষকসকল। ধৰি লওক 13 চনত পভিচিলাইজ হোৱা কিছুমান বিদ্যালয়ত 13 চনৰ বা 14 চনতো ৰিটায়াৰ হৈছে, 15টো হৈছে, 16টো হৈছে, এই বিভিন্ন সময়ত এই বিগত এতিয়ালৈকে যিমান মানে ৰিটায়াৰ হৈ গৈ আছে ইমানখিনি শিক্ষানুষ্ঠানত তাত কিন্তু নিযুক্তি দিব পৰা হোৱা নাছিল। মূলতঃ সেই খালী পোষ্টৰ এগেইনষ্টত নহয়, বেলেগৰ পৰা বেলেগ পোষ্টত তাতে জাপি পেলাই হৈছিল। হয়তো আপুনি ক'ব পাৰে যে আপোনাৰ ওচৰৰ কোনোবা এখন বিদ্যালয়ত শিক্ষক দেখোন আহিছে, সেইটো পদ্ধতিটো অলপ বেলেগকৈ আহিছিলে, সেই খালী পোষ্টৰ এগেইনষ্টত অহা নাছিলে, সেইটো অন্য এটা পোষ্ট অন্য এখন বিদ্যালয়ৰ কোনো হয়তো মাৰ্জ হৈ যোৱা বা এমালগ্ৰেমেশ্যন হৈ যোৱা তেনেকুৱা বিদ্যালয়ৰ বেলেগ পোষ্টতহে তাত নিযুক্তি হৈছিলে। এতিয়া শেহতীয়াকৈ যিটো ব্যৱস্থা সেইটো হৈছে যে ছেকেণ্ডেৰী পৰ্যায়ৰ 13,594, এইটো গম পাইছে স্ক্ৰীণত দেখি আছে, হাইস্কুলৰ হ'ল 12,536, হায়াৰ ছেকেণ্ডেৰী হ'ল 537, ছিনিয়ৰ ছেকেণ্ডেৰী হ'ল 521, মুঠতে কিমান 13,594 ছেকেণ্ডেৰী পৰ্যায়ৰ। আৰু আমাৰ ইলিমেণ্টেৰী পৰ্যায়ত এল পি ইউ পিত কিমান আছে, 21,936। এতিয়া 21,936ৰ লগত যদি 13,594 আমি যোগ কৰোঁ তেতিয়াহ'লে আমি মুঠতে পাম কিমান, 35,530। গতিকে 35,530 মই একেটা স্ক্ৰীণতে দেখুৱাই আছোঁ যে ছেকেণ্ডেৰী পৰ্যায়ত কিমান, এল পি ইউ পিত কিমান, যে 35,530 পোষ্টৰ ৰিটেনশ্যন হৈ যোৱাৰ লগে লগে এতিয়া কি হ'ব, সেই পোষ্টৰ 35,000 পোষ্টতে এপইণ্টমেণ্ট হ'ব বুলি নহয়, কমে কমেতো হ'বগৈ, কিন্তু তাৰ ধৰি লওক 15,000 পোষ্ট এতিয়া ভেকেণ্ট হৈ গৈছে বা 10,000 ভেকেণ্ট হৈ গৈছে যদিও 5,000 পোষ্ট হয়তো অহা এবছৰ দুবছৰতে ভেকেণ্ট হৈ যাব। গতিকে আপোনাৰ ওচৰৰ যদি 13 চনত প্ৰভিঞ্চিয়েলাইজ হোৱা বিদ্যালয়বিলাক অনুসন্ধান কৰি আপুনি দেখিব তাত প্ৰায়বোৰ বিদ্যালয়ত 3-4জন ৰিটায়াৰ হৈ গৈছে হাইস্কুল পৰ্যায়ৰবিলাকত, এল পি ইউ পিটো হৈছে, আৰু তাতে আৰু কিছু যি সংখ্যক আছে সেইসকলো আৰু 2-3 বছৰতে মানে মোটামুটি আদায় হৈ যাব। গতিকে আমাৰ যিসকল শিক্ষিত যুৱক যুৱতী যিসকলে টেট পাছ কৰি আছে বা যিসকলে টেট পাছ কৰা নাই ভৱিষ্যতে তেওঁলোকে পাছ কৰিব বা ছেকেণ্ডেৰী পৰ্যায়ত টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা যিহেতু পাতিব, গতিকে সকলোৰে কাৰণে টেট পাছেই হওক টেট পাছ নকৰাই হওক সকলোৰে কাৰণে এইটো এটা খুব ভাল খবৰ। কিছুদিনৰ আগতে এইটো তাৰিখটো মনত নাই, তেতিয়াই আমি ভিডিঅ' প্ৰস্তুত কৰি কৈছোঁ যে এনেকুৱা এটা ব্যৱস্থাৰ কাৰণে চৰকাৰে পদক্ষেপ লৈছে, কিন্তু শেহতীয়াকৈ 19 ছেপ্টেম্বৰ দিনাখন এই অৰ্ডাৰটোত আমাৰ শিক্ষা বিভাগৰ পৰা চহী হৈছে আৰু 21 তাৰিখৰ দিনাখনহে চাৰ্কুলেট হৈছে, প্ৰত্যেক ডিষ্ট্ৰিকে ডিষ্ট্ৰিকে এই অৰ্ডাৰটো চাৰ্কুলেট হৈছে বা আমাৰ শিক্ষানুষ্ঠানৰ মুৰব্বীসকলে পাইছে। গতিকে ইতিমধ্যে শিক্ষা বিভাগে বা অসম চৰকাৰে এটা
সিদ্ধান্ত গ্ৰহণ কৰিছে যে ৰিটায়াৰ হোৱাৰ পিছত নহয় প্ৰতিটো ইয়েৰৰ 31 মাৰ্চৰ ভিতৰত যিমান পোষ্ট খালী হ'ব আগতীয়াকৈ তথ্য সংগ্ৰহ কৰি সেই পোষ্টত এডভাৰটাইজ কৰিব মানে এতিয়া আপোনালোকে হাইস্কুলৰ যিটো টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষাৰ এতিয়ালৈকে ওলোৱা নাই এতিয়াতো খুব কথা ভাল হ'ল যে এইখিনি পোষ্ট ছেকেণ্ডেৰী পৰ্যায়ৰ পোষ্টখিনিও যেতিয়া ইয়াতে সংযোগ হৈ গ'ল 13,594 পোষ্টৰে যিখিনি খালী আছে ধৰি লওক 5,000 পোষ্ট খালী আছে গতিকে 5,000 পোষ্ট যদি খালী হৈ আছে 5,000 পোষ্টত এডভাৰটাইজ হ'ব তাৰমানে আগতে যিমান খালী আছিলে আগৰ পুৰণা স্কুলত সেই বিদ্যালয়বিলাকৰ খালী পোষ্টৰ লগত 13 চনত প্ৰভিঞ্চিয়েলাইজ হোৱা সেই বিদ্যালয়ৰ খালী পোষ্টো এতিয়া যোগ হ'ব অৰ্থাৎ আগতে যদি 8,000 এপইণ্টমেণ্ট দিব বিচাৰিছে এতিয়া হয়তো 13-14,000 এপইণ্টমেণ্ট হ'বগৈ পৰ্যায়টো তেনেকুৱা হ'ব আৰু কমে কমে প্ৰতি বছৰে এই এপইণ্টমেণ্টৰ সংখ্যাটো বাঢ়ি গৈ থাকিব কাৰণ 13 চনত প্ৰভিঞ্চিয়েলাইজ হোৱা বিদ্যালয়বিলাকত সাধাৰণতে ৰিটায়াৰ হ'বলগীয়া শিক্ষকৰ সংখ্যাটো বেছি বহু বছৰ ভেঞ্চাৰ খটাৰ পিছত বিদ্যালয়বোৰ প্ৰাধিকৃত হ'ল যদিও তাত মানে কমে কম বহুতৰ বহুত মানে এতিয়া ৰিটায়াৰ হৈছে আৰু যি আছে 1/3 ৰিটায়াৰ হৈছে বাকীখিনিও খুব সোনকালে এইখিনি এদায় হ'বগৈ আপোনালোকে নিজৰ ওচৰ ওচৰৰ বিদ্যালয়বিলাক অনুসন্ধান কৰিলে গম পাব বা যিয়ে নহওক এতিয়া এই গোটেই সামগ্ৰিকভাৱে কথাটো কি হ'ব যে LPUPৰ যিসকলে টেট পাছ কৰা নাই তেওঁলোকে আগন্তুক দিনত CTET পাছ কৰিলে ভৱিষ্যতে চাকৰি এটা তেওঁলোকৰ জীৱনত হ'ব আৰু কিন্তু টেট পাছ কৰিলেই নহ'ব অলপ নম্বৰটো বেছি পাব লাগিব সেইটো মই লগতে কৈ থ'লোঁ আৰু ছেকেণ্ডেৰী পৰ্যায়ত মানে হাইস্কুল হায়াৰ ছেকেণ্ডেৰী ছিনিয়ৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰত টেট কাম ৰিক্ৰুইটমেণ্টৰ যোগেদি যিহেতু এপইণ্টমেণ্ট হ'ব আৰু বহুত সংখ্যক পোষ্টত এডভাৰটাইজ ওলাব এইখিনি মানে আকৌ সংযোগ হ'ব গতিকে আগৰখিনি অৱশ্যে বিভিন্ন কাৰণত দেৰি হৈছে সেইটো লৈ চিন্তা কৰিব নালাগে কিন্তু ছেকেণ্ডেৰী পৰ্যায়ত বহুতখিনি চাকৰি ওলাব এতিয়া হয়তো এনেকুৱা হ'বলৈ গৈ আছে যে অসমত বি এডৰ মানুহ যিমান আছে তাতকৈ হয়তো চাকৰি সংখ্যা বেছি হ'বলৈও আছেগৈ মানে বি এড পাছ কৰি হাইস্কুল শিক্ষক বা হায়াৰ ছেকেণ্ডেৰী বা ছিনিয়ৰ ছেকেণ্ডেৰীৰ কাৰণে উপযুক্ত হৈ থকা যিমান নিবনুৱা আছে হয়তো তাতকৈ চাকৰি সংখ্যা বেছি হ'বগৈ পাৰে এনেকুৱা এটা পৰ্যায়ত গৈ আছে বা যিয়ে নহওক যিদিনাখন হ'ব সেইদিনাখনতো আপোনালোকে গমেই পাব কিন্তু পৰিৱেশ পৰিস্থিতিয়ে সেইটো কথা কৈছে যে এতিয়া আমাৰ হাইস্কুল হায়াৰ ছেকেণ্ডেৰী ছিনিয়ৰ ছেকেণ্ডেৰী যথেষ্ট সংখ্যক পোষ্ট খালী হৈ আছে আৰু শেহতীয়াকৈ আৰু এটা ভাল খবৰ লগতে মই সংযোগ কৰি দিছোঁ সেইটো হৈছে যে এইকেইদিনত খালী পোষ্টৰ শেহতীয়া তথ্য সংগ্ৰহ কৰিছে আৰু অহা 2025 চনৰ 31 মাৰ্চৰ ভিতৰত যিমানবোৰ পোষ্ট খালী হ'বলগীয়া আছে মানে ৰিটায়াৰ হ'বলগীয়া আছে সকলোখিনিৰ তথ্য ইতিমধ্যে জৰুৰীকালীনভাৱে শিক্ষা বিভাগে সংগ্ৰহ কৰিছে এই সংগ্ৰহ কৰাৰ ধৰণকৰণৰ পৰাই বুজাই গৈছে আৰু ইতিমধ্যে আমাৰ ইলিমেণ্টেৰী ছেকশ্যনৰ ডাইৰেক্টৰ মেমেও কৈছে যে ইতিমধ্যে সেইখিনি প্ৰচেছ কৰিছে আকৌ নেক্সট এডভাৰটাইজৰ কাৰণে আৰু আমি গম পোৱা মতে ছেকেণ্ডেৰী পৰ্যায়ৰ কাৰণেও গোটেই তথ্যখিনি সাজু কৰি মেলি ৰাখিছে মানে ইতিমধ্যে তথ্য সংগ্ৰহ হ'ল প্ৰত্যেক ডিষ্ট্ৰিক্টৰ পৰা আৰু এটা ভাল সংখ্যক পোষ্টৰ কাৰণে বিজ্ঞাপন ওলাব গতিকে সামগ্ৰিকভাৱে ক'বলৈ গ'লে টেট পাছ কৰাসকল বা নকৰাসকল বা আগলৈ টেট দিম বুলি ভবাসকল ছেকেণ্ডেৰী পৰ্যায়ত টেট কাম ৰিক্ৰুইটমেণ্ট দিম বুলি ভবাসকলৰ সকলোৰে কাৰণে ভাল খবৰ যে শিক্ষা বিভাগত যথেষ্ট সংখ্যক নিযুক্তি হ'ব আৰু শেহতীয়াকৈ যি মই আপোনালোকক তথ্যটো দিলোঁ যে LPৰ পৰা ছিনিয়ৰ ছেকেণ্ডেৰী বা যাক আগতে জুনিয়ৰ কলেজ বুলি কয় সেই গোটেইখিনিৰ ভিতৰত 35,530 পোষ্টৰ যিটো ৰিটেনশ্যন আহিছে এই ৰিটেনশ্যনে আমাৰ শিক্ষিত নিবনুৱা লোকসকলৰ কাৰণে এটা খুব বহুত ভাল খবৰ সুদূৰপ্ৰসাৰী এটা প্ৰভাৱ পৰিব আৰু ইয়াৰ কাৰণে আমি খবৰ দি থাকিম চাই থাকিব আৰু আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব এতিয়া মই ৰিটেনশ্যনৰ ফলত এতিয়া মই শেষত কথাটো কৈ দিওঁ যে ৰিটেনশ্যনৰ ফলত আমাৰ শিক্ষানুষ্ঠানবিলাকৰ কাৰণেও ভাল খবৰটো আহিলে কাৰণ সেই বিদ্যালয়সমূহত যেতিয়া খুব প্ৰয়োজনীয় বিষয়ৰ 2-3 জন শিক্ষক নাইকিয়া হৈ গৈছে তেতিয়া বিদ্যালয়বিলাকত নিযুক্তি দিব পৰা হোৱা নাছিল চৰকাৰে এই ৰিটেনশ্যন নথকাৰ বাবে গতিকে এই বিদ্যালয়বিলাকৰ কাৰণেও ভাল খবৰ লগতে আমাৰ শিক্ষিত যুৱক যুৱতীসকলৰ কাৰণেও ভাল খবৰ কাৰণ খালী পোষ্ট যিমানে বেছি হ'ব সিমানে বেছি সংখ্যকৰ এডভাৰটাইজ ওলাব যদি খালী পোষ্ট কমিয়ে যায় 13 চনৰ প্ৰভিঞ্চিয়েলাইজ হোৱা স্কুলবিলাকত যদি এপইণ্টমেণ্ট দিবই নোৱাৰে
বা এল পি ইউ পি ক্ষেত্ৰতে আপোনালোকৰ প্ৰায়বোৰ আমাৰ চেনেলৰ ছাবস্ক্ৰাইবাৰ প্ৰায়বিলাক এতিয়া এল পি ইউ পি টেট পাছ কৰি আছে বা এল পি ইউ পিৰ কাৰণে সাজু হৈছে। তো তাত 21,936 পোষ্টৰ ৰিটেনশ্যন অহা মানে এই 21,936 ধৰি লওক 5-6,000 ইতিমধ্যে খালী হ'ল আৰু বাকীখিনিও কমে কমে খালী হৈ যাব। গতিকে এল পি ইউ পিৰ ক্ষেত্ৰত 21,936 এটা সময়ত 21,936 মানে আকৌ নতুনকৈ যোগ হ'ব, মানে নতুন শিক্ষক নিযুক্তি হ'ব। আকৌ পুৰণা স্কুলবিলাকতো আছেই, পুৰণা স্কুলতো খালী হ'ব, সেইপিনেও চাকৰি পাব। বুজি পাইছেনে কথাটো? ঠিক সেইদৰে হাইস্কুলৰ পুৰণা বিদ্যালয়বিলাকতো ধৰক খালী পোষ্টত এপইণ্টমেণ্ট হৈয়ে থাকিব। আকৌ শেহতীয়াকৈ যিটো 2013 চনত প্ৰভিঞ্চিয়েলাইজ হোৱা হাইস্কুল হায়াৰ ছেকেণ্ডেৰী ছিনিয়ৰ ছেকেণ্ডেৰী 13,594, গতিকে তাতো যেতিয়া কমে কমে নিযুক্তি হৈ থাকিব ষ্টেপ বাই ষ্টেপ মানে খালী হোৱালৈ, গতিকে এটা সময়ত 35,530 চাকৰি পাবগৈ এই ৰিটেনশ্যনৰ ব্যৱস্থাটোৰ ফলত। মই আগৰখিনি হিচাপ কৰাই নাই, এই নতুনকৈ 13 চনত প্ৰভিঞ্চিয়েলাইজৰ স্কুলৰ হিচাপত কৈছোঁ যে নতুনকৈ আৰু 35,530 নিবনুৱাৰ কাৰণে আকৌ শিক্ষকৰ চাকৰি মিলিছে। বুজি পাইছে কথাটো? বা যিয়ে নহওক, আমি পৰৱৰ্তী ভিডিঅ'ত আৰু কিছু তথ্য দিম, আপুনি এটা ভিডিঅ' মিছ নকৰাকৈ চাই থাকিব আৰু ই আমাৰ চেনেলৰ শেহতীয়া ভিডিঅ'বোৰ পাবলৈ ইউটিউবত ছাৰ্চ কৰিব কুমাৰ বসন্ত আসাম। ধন্যবাদ।